Hi guys, welcome back to my another vlog. আমি বাবু খান গটে গেস্ট হাউস হলো গটে গেতাম আর বস্তুবাড়ি থই আই আমি এতিয়া এআইজি লৈ যাইছো গাচিবাউলি এইটো বাবু খান গলি পা আমি উলা আইলো আর ইফালে এআইজি ফালে হুমাই যাম এই ভিডিওটো আপোনালোকে স্কিপ নকৰাকৈ হেখলৈ চাব আৰু কিছু কথা জানিব পাৰিব আৰু আপোনালোকে যদি এই হায়দৰাবাদ এআইজি আহিব লগা আছে তেতিয়ালে এই ভিডিওটো চালে আপোনালোকে কিছু কথা জানিব পাৰিব আকসুন ভিতৰলৈ হুমাই যাও এইয়া ফাইনালি আহিলো এআইজি আৰু এই হস্পিটেলখন হৈছে এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ হস্পিটেল আৰু এই এআইজি হস্পিটেলৰ ফুল ফৰ্ম হৈছে এছিয়ান ইনষ্টিটিউট অফ গেষ্ট্ৰোএন্ট্ৰোলজি এই ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু এই ভিডিওটো ইম্পৰ্টেণ্ট ভিডিও নতুনকৈ যোনে এআইজি হস্পিটেল আহিব বিচাৰে তেওঁলোকে কেনেকৈ কি কৰিব লাগে সকলো জানিব পাৰিব আহকচোন ভিতৰলৈ সোমাই যাওঁ সোমাই আহিয়ে সন্মুখতে ৰিচেপশ্যনটো যদি আগতে এই মেডিকেলত দেখুওৱা নাই তেতিয়াহ'লে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে এই ইয়াতে টকেন নম্বৰটো ল'ব লাগিব টকেন নম্বৰটো লোৱাৰ পিছত ইয়াতে ৱেট কৰিব লাগিব ৱেট কৰা জেগা আছে তাৰপিছত ইয়াৰে ওপৰত এল ই ডি আছে ৰিচেপশ্যনৰ ওপৰত তাতে আপোনাৰ নম্বৰটো যেতিয়া ডিছপ্লে হ'ব তেতিয়া গ'লে হ'ল যাই ইয়াত তাতে ৰেজিষ্ট্ৰেশ্যনটো কৰিলে হ'ল আৰু প্ৰথম ৰেজিষ্ট্ৰেশ্যনটোত 100 টকাকৈ লয় আৰু নেক্সট আহিলে ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে নম্বৰ ল'লোঁ এই নম্বৰ 241 আৰু এই কাউণ্টাৰত মাতিব মাতিলে আমি যাম তাৰপিছত ৰেজিষ্ট্ৰেশ্যন হ'ব আমি প্ৰথম যিহেতু প্ৰথম আহিছোঁ ৰেজিষ্ট্ৰেশ্যন কৰিব আমাৰ টকেন নম্বৰটো মাতিছে সেয়া কাগজ বনাই আছোঁ আমি তাৰপিছত কাগজ চাগজ লৈ আমি ওপৰলৈ উঠি যাম আমি এতিয়া ওপৰৰ ফালে উঠি যাইছোঁ হাতত ফাইল চাইল লৈ ওপৰলৈ উঠি যাই আছোঁ আৰু ওপৰত যাই ডক্টৰৰ ফিজটো কাটিব লাগিব তাৰপিছত ফাৰ্ষ্ট ফ্ল'ৰত উঠি আহি ইয়াতে ডক্টৰৰ ফিজটো কাটিব লাগে আৰু ডক্টৰৰ ফিজটো কটাৰ পিছত কোনটো ক্লাষ্টাৰত ডক্টৰ বহে সেইটো ইয়াতে কৈ দিয়ে আৰু ডক্টৰৰ চেম্বাৰবিলাক ইয়াতে ক্লাষ্টাৰ এ ক্লাষ্টাৰ বি তেনেকৈ এৰ পৰাই জেদলৈ থাকে এই ঘৰকেইটা দেখিছে যে ইয়াতে বি পি ব্লাড চুগাৰ কলেষ্ট্ৰল আৰু অন্যান্য কিবাকিবি টেষ্ট কৰাৰ পিছত ডক্টৰৰ তাত যাব লাগে প্ৰথমে আমি ডক্টৰ সিদ্ধাৰ্থ ৰেড্ডি আল্লা গেষ্ট্ৰ' তেওঁৰ তাত দেখুৱাব আহিলোঁ এবাৰ বাহিৰৰ ফালে দেখুৱাবলৈ চেষ্টা কৰিলোঁ ইমান সুন্দৰ পৰিৱেশ চকুত লগা একদম মানুহ চেল্ফি উঠি আছে বাহিৰত এ আই জি হস্পিটেলখন মাল্টি ছুপাৰ স্পেচিয়েলিটি হস্পিটেল ইয়াতে সকলো বেমাৰৰে ট্ৰিটমেণ্ট কৰা হয় ডক্টৰক ৰখাওঁতে মোৰ টোপনি আহি গৈছে মনে মনে আমাৰ ভণ্টিহঁতে মোক ভিডিঅ' কৰিছে মই গমেই পোৱা নাই ওচৰত মোবাইলটো আছিল কোনোবা যদি লৈ গ'লে হয় মই গমেই নাপালোঁ হয় মই দেখুৱালোঁ লিভাৰৰ ডক্টৰ ডক্টৰ ভেনিচিটি শান্তন আৰু তেওঁ কিবাকিবি মোক টেষ্ট কৰিবলৈ দিলে ফাইব্ৰ' স্কেন আল্ট্ৰাচাউণ্ড ব্লাড টেষ্ট লিভাৰ ফাংচন টেষ্ট আৰু অন্যান্য কিবাকিবি দিছিলে মই এইবিলাক কৰিলোঁ নেক্সট ডক্টৰে মোক লিভাৰ নিউট্ৰিচনিষ্টৰ তাত ৰেফাৰ কৰিলে আৰু তাতে ডক্টৰে কি খাব লাগে নালাগে আৰু কি কি কৰিব লাগে তাৰ বিষয়ে জনালে কাৰোবাৰ যদি এই ছাদখনত থকা হেল্থ ইঞ্চুৰেঞ্চ আছে এই কোম্পানীৰ তেতিয়াহ'লে তেওঁলোকে জিৰ' পে'মেণ্টত সেই কাৰ্ডখনৰ থ্ৰুইদি দেখুৱাব পাৰিব আৰু যেতিয়া লিফ্টৰ ওচৰত যাব এনেকুৱা এখন চাৰ্ট মৰা আছে এই চাৰ্টখনত কোনটো ডিপাৰ্টমেণ্ট কোনটো ষ্ট'ৰত আছে কোনটো ফ্ল'ৰত আছে ইয়াতে দেখুৱাই দিয়া আছে আৰু ডিপাৰ্টমেণ্টৰ কোনটো বিভাগ কোনটো ৰুমত আছে এনেকুৱা ক্লাষ্টাৰ হিচাপত ক্লাষ্টাৰ এ ক্লাষ্টাৰ বি এনেকৈ লিষ্টখন থাকে সেই লিষ্টখন ইয়াতে ডিছপ্লে কৰা আছে ইয়াতে চাই চাই যাব পাৰে আমাৰ সকলোৰে মাষ্টাৰ চেকআপ হৈ গ'ল তাৰ উপৰিও ভণ্টি আৰু ফাদাৰ ইন লয় এক্সট্ৰাকৈ এণ্ড্ৰস্কপি কৰিলে আপোনালোকে ডক্টৰক ফাৰ্ষ্ট ভিজিট কৰাৰ পিছত নেক্সট ভিজিট কৰোঁতে ইয়াতে জিৰ' বিলিং কৰি লৈ দেখুৱাব পাৰিব কিন্তু 3 নম্বৰ দেখুৱালে আৰু ডক্টৰৰ ভিজিট ভৰিব লাগিব হস্পিটেলৰ মেইন গেটৰ পৰা সোমাই বাওঁফালে এখন ফাৰ্মাচী আৰু ইয়াতে সকলো ঔষধেই পাব কিন্তু ইয়াতে এটকাও ডিছকাউণ্ট নিদিয়ে আৰু ফাৰ্মাচীৰ লগালগে এখন কেণ্টিন ইয়াতে সকলো খাদ্যই পোৱা যায়
ইয়াতে এই গাছটোৰ প্ৰচলনটো বেছি, এই ইয়াতে বাচা নাপায় আৰু এই গাছটোৰে এওঁলোকে বিল্ডিং বনোৱাত ইউজ কৰে। এই দীঘল দীঘল হয়, খানি চানি কম হয়। আৰু এইখনেই হ'ল এছিয়াৰ সৰ্ববৃহৎ গেষ্ট্ৰোএণ্ট্ৰ'লজি। বাবু খান গলি এইফালে, আৰু এইটো এয়াৰপৰ্টৰ পৰা অহা ৰাস্তা, এইফালেদি এয়াৰপৰ্টৰ পৰা আহে, এইফালেদি ক'ত গৈছে নাজানো। আৰু এইফালে হৈছে AIG,